নমস্কার বন্ধু বান্ধবীসকল, কি খবর? নিশ্চয় খবর ভালে আছে। আজি ভিডিওটো অলপ বেলেগতকৈ বেলেগ ভিডিও হবলৈ গৈ আছে, ভিডিওটো চাই থাকক। আমাৰ গাঁৱৰ মাইনাদাই মানে এভাগ মূৰ্তি আগবঢ়াইছে মন্দিৰলৈ, আমি আনিবলৈ গৈ আছোঁ বলক। আৰু আগত আছে পাহাৰ, চাওক একদম পূৰা জিলিকি আছেনে পাহাৰবোৰ, ইমান ধুনীয়া পাহাৰ চাওক। আৰু এতিয়া বলক একদম জেগালৈকে বলক, তো ভিডিওটো চাই থাকক নে কি কয়। মানে শিৱ মধ্যভাগ য'ত বনাইছে আমি আহি পালোহি, এয়া চাওক। আমাৰ মাইনাদাই আশীৰ্বাদ লৈছে, শিৱ মন্দিৰ আশীৰ্বাদ কৰিছে চাওক। আৰু এনেকৈ গাড়ী তোলাই দিছে, এয়া চাওক। এনেকৈ আমি ঘৰলৈ আহিলো, এয়া চাওক। এই আমাৰ গাঁৱৰ ৰাস্তাটো, এইখিনি মানুহ চাওক পুৰা। আৰু এনেকৈ গাড়ী পৰা নমাইছে, আৰু এইফালে ভূ বনাইছে চক, মানে পানী হৈ গ'ল গোটেইখন, ভূ বনাইছে, ভূ উঠাই লৈ যাব। চাই থাকক ভিডিঅ'টো, মানে মন্দিৰ আছে সৌ তাত, তো মানে চাই থাকক। আৰু এইফালে আহি আছে আমাৰ কলগছ, তো ভূ বনাব কলগছ। বলক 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 ভিতৰলৈ। আৰু এনেকৈ মানে গাড়ীখনৰ পৰা ভূখনত উঠাই দিছে চাওক। মানে ভূখনত উঠাই দিছে চাওক, ধুনীয়াকৈ ধূপ চুপ জ্বলাই লৈছে ভূখনত, তুই চাওক একদম পূৰা। এনেকৈ ভূত উঠাই লৈ গৈ আছে এতিয়া মন্দিৰলৈকে, তুই চাই থাকক। তো মানে আজি এটা আনকমন ভিডিঅ' হৈ আছে, বেলেগতকৈ বেলেগ ভিডিঅ'। তো শিৱ মূৰ্তি ভাঙিছে বানান পানীৰ মাজত, বলক এতিয়া মন্দিৰলৈকে। আজি এটা বেলেগ ভিডিঅ', মানে বেলেগতকৈ বেলেগ ভিডিঅ', তো বেলেগতকৈ বেলেগ ভিডিঅ' এইটো চাই থাকক। এইফালে আছে আমাৰ মাইনাদা, অনুভৱ কেনেকুৱা লাগিছে? ভাল লাগিছে, অলপ ভয় লাগি আছে। অলপ ভয় লাগিছে, ইমান এটা ভাল কাম কৰিছে। আমি পিছত পাতিম, অলপ চব ভালকে হেৰি হ'লো। এই দেখিছে, চাই থাকক আপোনালোকে ভিডিঅ'টো। তো মানে দেখিছে মানে পৰিস্থিতি বহুত বেয়া হৈ গৈছে, মানে মন্দিৰ আছে তাত পানীৰ অৱস্থাৰ কাৰণে আমি এতিয়া ঘূৰাই নিবলগীয়া হৈছে চাওক। পৰিস্থিতি একদম বহুত হেৰি হৈ গৈছে, আৰু মোৰ ফালে চাওক একদম পূৰা চুৰা তোলা খুলি ল'লো পূৰা, আৰু আগত বহুত দ আছে অনুভৱ চাওক। তো মাজতে এটা খাল আছে এইখিনিতে, কিন্তু যাব কি হয় ঠিক নাই। চাৰ হে, ৰ'ব ৰ'ব, আপোনালোকে ভাবিছে চাগে মই আগত গৈ ভিডিঅ' কৰি আছোঁ, ভিডিঅ' কৰিছোঁ আৰু লগতে ক'ত ক'ত দৰকাৰ আছে সেইবোৰ চাই ফুৰিছোঁ মানে। তো নহ'লে ওল্টা ফুল্টা হৈ যাবতো, সেইকাৰণে আগত আহি আছোঁ। চাই থাকক ভিডিঅ'টো, পুৰা টানি আছে, চাই থাকক। মানে আজি বেলেগ ভিডিঅ' আৰু বেয়াৰ। আৰু এনেকৈ শিৱ মূৰ্তিক ভাগ মন্দিৰলৈ কাষ চাপিছে, ইয়াত চাওক। ফাইনেলি ফাইনেলি পালেহি মন্দিৰ ভিতৰত, ইয়াত চাওক। ফাইনেলি শিৱ মূৰ্তি ভাগ মন্দিৰৰ ভিতৰত সোমোৱাই দিলে, ইয়াত চাওক। তো ধুনীয়াকৈ থৈ দিছে, দেখিছে বামুণ আহিব পূজা কৰিব ধুনীয়াকৈ, ৰাতিলৈ একদম পূৰা ধামাকা হৈ থাকিব। চাই থাকক ভিডিঅ'টো, এয়া গাঁৱৰ মানুহখিনি চব খোল চোল ধুনীয়াকৈ চিলাই আছে। তো বহুত কষ্ট, বহুত কষ্ট, বহুত কষ্ট হ'ল। তো আকৌ মন্দিৰত কি হৈছে সকলোখিনি দেখুৱাম বলক, আৰু মাইনা যাবক অলপ কিনো কয় শুনিম এক্সপিৰিয়েঞ্চটো বলক। এতিয়া এইফালে যাব পাৰ্থ, আমি আপোনালোকৰ জেগাত লগ পাই আছোঁ এই মুহূৰ্তত।
iman ekhon dangor pani majot hibong muti bhag hetu bahut dangor kotha eta sok talake nisilu mandir loke eta mandir ki hoise apnalok dekhaisu bolok hey guys ekdam rati hoi gol sok sakite ki jola thise dhuniya ke tu eta ami mandir hi palor ghor pa epela se manada manada lok iman kosto korise ala khudus kenoka lagise je anubhab bhal lagise ki mane bhabi ase muti bhag dim boli porbe ba bhabi aselo Aku anak selanjutnya, Aku Zitu bora, aru pulin bora, aru ghor ase saigaon, bakinda hoy, tu bis din man lagi se bonaote, mane deda sandu nahile kane uluane deda sandu moe background voice di esu, tu ghor ase saigaon, iman kini en zanilo, tu biru serko hekoleke, aru wai fale ase mara kuda kena kala kise, bor bahal lai se, kan ami, ani bole te tiago esilu, te tiago boto fokal asil. Kindro, ami jahan bypass paluhi, bypass doro kami. Bukdo tolong bawa pisah deh, ama buku ne pale. Buku mana iman buku lobo ini. Jadi dan ahi paluhi ya tuh mudi pak, lupa hal ada kau kau mau hujul, hujul apa saja ani boleh mana bebosta, ami cinta kau boleh gak hal. Buku mana lu, buku mana kau sangit bandi lu, bandi bela hokol ya hawazuk koi, ama ini tiloni pak, tiloni beti thanor, aji, ekdom Jisama hibor dol, karena kami teka-tok stick koi luhi, apunal ko akibat dot, ekonol ke ama hukolam yang hoi gue ase. Aro itia oki ki hoba ya? Itia ama humor hibor humjoy kau salibo, kailoi nama se, namote he hobo ge. Ya, e muti data hoise, kongkos bora, rope, maina. Oh, bora kondie? Bongkos kondia? Thank you so much. Pemain kini ko apa be? Tuh video tuh sarko kalau kikom tuh bahutu gom bisa deh kisi. Aduh ini file sakit jelas ya mau bondu partosit bora. Aduh ini file wes ya ti joyga. Tuh main joyga puja kuriya saya sok. Tuh mana kamera quality man bahal nata bor ya ti sih tuh. Tuh light ceri man juga naik aku habis kono light kabo. Aduh ini file ahi palohi payo. Payok saya kami khai jauh. Aziloi bye bye.